গুয়াহাটীত বলিউডৰ বাবলি বিশেষ দিনত ললে মা কামাখ্যাৰ আশীষ এয়া মঙলবাৰে পুৱা বৰঝাৰ বিমানবন্দৰৰ দৃশ্য পুৱাই মুম্বাইৰ পৰা বিশেষ বিমানযোগে গুৱাহাটীত উপস্থিত হয় বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী ৰণী মুখাৰ্জী অকলে নহয় পৰিয়ালৰ 13গৰাকী সদস্যৰ সৈতে গুৱাহাটীত উপস্থিত অভিনেত্ৰীগৰাকী কিন্তু পুৱাই কিয় এইদৰে সপৰিয়ালে গুৱাহাটীত উপস্থিত হল মুহময়ী অভিনেত্ৰীগৰাকী কিয়নো মঙলবাৰে ৰণী মুখাৰ্জীৰ জন্মদিন আৰু এই বিশেষ দিনটো আৰম্ভণি মা কামাখ্যাৰ আশীৰ্বাদেৰে কৰাৰ হাবিয়াস অভিনেত্ৰীগৰাকীৰ সেয়েহে বৰঝাৰ বিমানবন্দৰৰ পৰা পোনে পোনেকৈ কামাখ্যা ধামত উপস্থিত পৰিয়ালসহ অভিনেত্ৰীগৰাকী ইতিমধ্যে নিৰাপত্তাৰ মাজেৰে সকলো ব্যৱস্থা কৰি ৰখা হৈছিল বলিউডৰ অভিনেত্ৰীগৰাকীৰ আগমনক লৈ মন্দিৰত অভিনেত্ৰীগৰাকীক ফুলাম গামোচা আৰু স্মাৰকেৰে আদৰণি জনাই দলৈ সমাজে তাৰ পাছত মন্দিৰত প্ৰৱেশ কৰি বিশেষ দিনটোত মা কামাখ্যাৰ আশীষ লয় অভিনেত্ৰীগৰাকীয়ে মা কামাখ্যাৰ ভূমিত উপস্থিত হৈ আহ্লাদিত ৰণী মুখাৰ্জী কলে মই বহুত খুচ হওঁ কি মই কামাখ্যা মানে মুঝে বুলায়া আৰু মই আপনে জন্মদিন কে মৌকে পে ইয়াহাঁ পে আ সকি আৰু আশীৰ্বাদ লৈ সকি থ্যাংক ইউ থ্যাংক ইউ অভি বম্বে জানে কা প্ল্যান হে থ্যাংক ইউ অবশ্যে মন্দিৰ দৰ্শনৰ বাহিৰে অসমত আন কোনো কাৰ্যসূচী ৰখা নাছিল ৰণী মুখাৰ্জীয়ে আৰু পূৰ্ব নিৰ্ধাৰিত অনুসৰি সন্ধিয়া 5:30 পুনৰ মুম্বাইলৈ উৰামাৰে জনপ্ৰিয় অভিনেত্ৰীগৰাকী গুৱাহাটীৰ পৰা হিৰুল হকৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত